Hi friends, moi Dipunath aru ami ei video ro alochona korim kendore apuni video background change koribo paribo heyao 1 second or bhitor thik ase apuni filmora ba enokoi heavy software hikibo na lage jot apuni bahut time invest kori apuni video background change koribo karone thik ase so apunar jodi enodore green screen nai tothapio apuni ei tu kam koribo paribo apuni মানে আপোনাৰ ইন্টাৰনেট স্পীডটো অলপ লাগিব ঠিক আছে আপুনি এই কামটো এটা ওয়েবসাইটৰ দ্বাৰা কৰিব পাৰিব হেয়াও 1 সেকেন্ডৰ ভিতৰত হ'ব মানে আপোনাৰ ইন্টাৰনেটটো যিমান স্পীড হয় সিমানে ভাল হ'ব ঠিক আছে আপোনাৰ সময়টো তাতে নিৰ্ভৰ কৰিব সো আমি এই ওয়েবসাইটটোত আমি ভিডিও আপলোড কৰি চাম যে কেনেদৰে আমাৰ ভিডিওটো বেকগ্ৰাউণ্ড চেঞ্জ হৈ গৈছে টোটালি চেঞ্জ হৈ গৈছে আৰু আমি তাত বিভিন্ন ধৰণৰ কালৰ দি বা ইমেজ লগাই বলে আমি চাব পাৰিম আমাৰ ভিডিওটো কেনেদৰে আমাৰ অবজেক্টটো মানে ধৰি লওক মই যিটো অবজেক্ট ৰাখিব বিচাৰিছো মানে মই ধৰি লওক এই ভিডিওটো বৰ্তমান অবজেক্ট মই আছো বেকগ্ৰাউণ্ডটো হৈছে এই গ্ৰীন স্ক্ৰীনখন ঠিক আছে আপুনি দেখিব পাইছে সো আমাৰ এইখন সলনি হৈ যাব ঠিক আছে ইয়াত মই বগা কুলা জি ৰং বিচাৰে তাকে দিব পাৰিম কিন্তু অবজেক্টটো সেম টু সেম একে থাকিব ঠিক আছে সো আমি এই ভিডিওটো আৰম্ভ কৰো যত আমি এটা ওয়েবসাইটত গৈ বলে আমি সাম কেনেদৰে এই কামখিনি কৰিব লাগে সো আহক আমি এই ভিডিওটো আৰম্ভ কৰো আমাৰ পিসিত বনুকল মই এইখিনিতে আপোনালোকক জনাই দিব বিচাৰো যে ল্যাপটপ বা কম্পিউটাৰ নহলেও আপুনি এই কামটো আপোনাৰ মোবাইলতে কৰিব পাৰিব ঠিক আছে সো আপুনি ভিডিও বেকগ্ৰাউণ্ড চেঞ্জ কৰিব কাৰণে মই এটা লিংক দিম এই ভিডিওটোৰ ডেসক্রিপশনত এটা ওয়েবসাইটৰ লিংক থাকিব তাত গৈ পেলাই আপুনি কৰিব পাৰিব সো মই এই কাম গোটেইখিনি পিচিত দেখাই দিম সো আপুনি কেনেদৰে আপলোড দিব লাগে আৰু আমাৰ ফাইলটো কেনেকৈ দেখিব ঠিক আছে বেকগ্ৰাউণ্ড আফটাৰ এণ্ড বিফৰ সো এইখিনি চাই লওক সো লাষ্টলৈ চাব আৰু এই ভিডিঅ'টো লাইক কৰে যেন ঠিক আছে থেংক ইউ আহক চাওঁ সো বন্ধুসকল আপুনি আপোনাৰ লেপটপ বা মোবাইলত এনেকৈ এটা ক্ৰোম ব্ৰাউজাৰ পাব ঠিক আছে মানে মই এইটো ক'ব বিচাৰিছোঁ যে আপুনি কোনটো ব্ৰাউজাৰত নেট কৰি ভাল পায় ঠিক আছে সো আপুনি সেইটো ব্ৰাউজাৰত যাব আৰু আপুনি লিখি দিব www.unscreen.com মানে www.unscreen.com ঠিক আছে সো এইটো টাইপ কৰি দিয়াৰ পিছত এণ্টাৰ কৰি দিব আৰু আপুনি এনেকৈ দেখিব পাৰিব ৰিমুভ ভিডিঅ' বেকগ্ৰাউণ্ড 100% অট'মেটিকলি এণ্ড ফ্ৰী সো ইয়াত আমি এইটো ভিডিঅ' এক্সাম্পল দি আছে ইয়াৰ আমাৰ ৰিজাল্টটো এনেকৈ আহিব ঠিক আছে সো আপুনি দেখিব পাৰিছে প্ৰথমতে আমাৰ জেনেৰেলি এনেকৈ অৰিজিনেল ভিডিঅ' আছিলে সো ট্ৰেন্সফৰ্ম হৈ পেলাই আমাৰ এনেকুৱা হ'ব ঠিক আছে আমি ভিডিঅ' বেকগ্ৰাউণ্ডটো অট'মেটিকলি চেঞ্জ কৰি দিব পাৰিম ঠিক আছে সো ইয়াত আপলোড ক্লিপছ আছে সো এইটোত ক্লিক কৰি দিছোঁ আৰু ক্লিক কৰি মই তাৰ মোৰ নিজৰে ভিডিঅ' এটা ডাউনলোড কৰি ৰাখিছিলোঁ মানে মোৰ ইউটিউবৰ পৰা সো ইয়াত মই আমি আপলোড দিম সো আপলোড দিয়াৰ লগতে আমাৰ ৰিজাল্টটো এনেকৈ আহিব অৰিজিনেলটো এইটো ভিডিঅ' আছে ঠিক আছে সো মই ইয়াত কোনো ধৰণৰ গ্ৰীণ স্ক্ৰীন ব্যৱহাৰ কৰা নাই ঠিক আছে সো আপোনালোকে দেখিব পাৰিছে ৱাল আছে মোৰ পি চি আছে সো ইয়াত কোনো ধৰণৰ গ্ৰীণ স্ক্ৰীন নাই ঠিক আছে সো বেকগ্ৰাউণ্ডৰ ৰিমুভ এনেকুৱা হ'ব ঠিক আছে সো আপোনালোকে দেখিব পাৰিছে ইয়াত অট'মেটিকলি ট্ৰেন্সফৰ্ম হৈ গৈছে সো কমপ্লিট হোৱাৰ পিছত মানে 50% হৈ আছে বৰ্তমান 100% হোৱাৰ পিছত ইয়াত অট'মেটিক প্লে হৈ যায় থাকিব আৰু দেখাব আমাৰ ভিডিঅ' বেকগ্ৰাউণ্ডটো সলনি হৈ গৈছে ঠিক আছে সো আমি ইয়াত চেঞ্জ বেকগ্ৰাউণ্ড লিখা আছে ইয়াত ক্লিক কৰি আমি আমাৰ নিজ পচন্দৰ ভিডিঅ' লগাব পাৰিম ঠিক আছে ইয়াত বিভিন্ন ধৰণৰ ভিডিঅ' আছে ইয়াত বিভিন্ন ধৰণৰ ভিডিঅ' আছে কালাৰ যি কালাৰ লাগে আপোনাক বেকগ্ৰাউণ্ডত ঠিক আছে কালাৰ আৰু ইমেজ লগাব পাৰিম ঠিক আছে সো ইয়াত বিভিন্ন ধৰণৰ ইমেজ আছে সো সেইবিলাক চাই পেলাই আমি লগাব পাৰিম আমাৰ বাৰু ভিডিঅ'টো আপলোড হৈ ল'ব দিওঁ ঠিক আছে সো অলপ মই ভিডিঅ'টো স্কিপ কৰি দিছোঁ কাৰণ মই বেছি দীঘল কৰিব পাৰিছা নাই এই ভিডিঅ'টো সো ইয়াত অলপ আপোনাৰ নেটটো স্পীড হ'ব লাগে ঠিক আছে সো তেতিয়াহ'লে আপোনাৰ কোনো অসুবিধা নাই নেটটো স্পীড হ'লে আমাৰ কামটো অতি সহজে আৰু সোনকালে হয় ঠিক আছে বনুসকল আপোনালোকে দেখিব পাৰিছে মোৰ যিটো আপলোড প্ৰচেছ আছিল সেইটো 100% কমপ্লিট হৈ গৈছে ঠিক আছে সো ইয়াৰ মোৰ অৰিজিনেল ভাৰ্চন এইটো হৈছে সো ইয়াৰ বেকগ্ৰাউণ্ডটো চেঞ্জ হৈ গৈছে ঠিক আছে সো ইয়াত অৰিজিনেল লিখা আছে আৰু ৰিমুভ বেকগ্ৰাউণ্ডত লিখা আছে সো ইয়াত ট্ৰেন্সফৰ্ম হৈ গৈছে ঠিক আছে সো ইয়াত মই বেকগ্ৰাউণ্ডটো যিকোনো লগাব পাৰোঁ যিকোনো কালাৰ ইমেজ ভিডিঅ' ঠিক আছে সো ইয়াত মই
सेंस ब्रेकडाउन लिखा से यात मैं क्लिक कर दीजो सो मैं प्रथम एटुके लगाइछो बरो एटुके सो एटु क्लिक कर दिया लगे देखिबो पाइसे मोर ब्रेकडाउन तो एटा 3D कलर होलनी हो गसे सो मैं नेक्स्ट एटा ब्लैक ब्रेकडाउन साम जोटलो ভাল দেখিবো কারণে লাগে ভাল লাগে সো এটো সমুদ্র পার তো আপোনালোকে ধৰিব পাইছে মই এতিয়া বৰ্তমান কালৰ চেঞ্জ কৰিম সো ইয়াত কেবাটাও ভিডিও আছে যোত চেঞ্জ কৰিলে আপোনাৰ ভিডিওটোৰ ব্যাকগ্ৰাউণ্ডটো সলনি হৈ যায় সো সোলাৰ সিস্টেম আহি গৈছে কালৰ আছে কালৰটো মই গ্ৰীন স্কিপ কৰিব পাৰো এটো কি কালৰ আছে নাজানো পাহৰিলো বেঙুনিয়া नीला खेउजिया सकलो कलर আছে ইয়াত ঠিক আছে আপোনালোকে যোনটো কালার আপোনার ভিডিও কারণে সুটেবল হয় ঠিক আছে সো ইয়াত চেঞ্জ কৰিব পাইবো ইয়াত ইমেজ আছে কাস্টম ইমেজ দিব পাৰে নোৱাৰে ঠিক আছে ব্যাকগ্ৰাউণ্ড আপলোড ব্যাকগ্ৰাউণ্ড ঠিক আছে সো আপুনি ইয়াত আপোনার নিজৰ ইচ্ছা মতে ইমেজ দিব পাৰিব সো মই ইয়াত এটা ইচ্ছামতে এটা ইমেজ দিছোঁ চ' ঠিক আছে চ' মই আগৰ এটা ইউটিউব ভিডিঅ'ৰ থাম্বনেইলকে দিলোঁ ইয়াত চেঞ্জ হৈছে চ' মই বাৰু এটা ভাল ইমেজ দি দিম চ' এখন চিটিত দিলোঁ ঠিক আছে চ' এনেকৈ আপুনি আপোনাৰ ভিডিঅ'টো বেকগ্ৰাউণ্ড চেঞ্জ কৰিব পাৰিব ইয়াত আপুনি ডাউনলোড কৰি দিলে আপোনাৰ ভিডিঅ'টো কম্প্ৰেছ হৈ পেলাই আপোনাৰ পিচি বা লেপটপত বা আপোনাৰ মোবাইলত ডাউনলোড হৈ যাব ঠিক আছে সো আপুনি দেখিব পাৰিছে ইয়াত মোৰ এই ভিডিঅটো ডাউনলোড হৈ গৈছে সো মই এবাৰ ওপেন কৰি চাও সো আপোনালোকে দেখিব পাৰিছে ইয়াত অডিঅটো নাইকিয়া হৈ যাব আপোনাৰ ঠিক আছে বহুত সুন্দৰকৈ হৈছে কিন্তু ইয়াত এটা প্ৰবলেম ইয়াত এটা লগো আহে ঠিক আছে সো ৱাটাৰমাৰ্ক সৰি ৱাটাৰমাৰ্ক এটা আহে সেইটো আপুনি এৰেঞ্জমেণ্ট কৰি ল'ব নতুবা আপুনি বেলেগ ভিডিঅ' এডিটিং কৰা জেগাত আপোনাৰ এইখিনি হাতত আপোনাৰ নাম দিব পাৰে যি দিব পাৰে আপোনাৰ এটা বহাই দিব যাতে এই বস্তুটো লুকাই যায় ঠিক আছে চ' আপুনি এই ৱেবছাইটটো ইউজ কৰক ঠিক আছে চ' ভিডিঅ'টো যদি ইউজফুল লাগিছে আপোনাৰ সহায় হৈছে ঠিক আছে তেতিয়াহ'লে লাইক কৰিব নতুবা আপুনি ডিছলাইক কৰিব পাৰে নতুবা আপুনি কমেণ্টত কিবা সুধিবলগীয়া কথা আছিল যদি নতুবা মোৰ বিষয়ে কিবা জানিব বিচাৰিছিলে যদি মোক কিবা উপদেশ দিব বিচাৰে যদি আপুনি কমেণ্টত লিখিব পাৰে চ' কমেণ্ট বক্সটো খোলা হৈ আছে ফ্ৰী ইয়াত যিকোনো কথা লিখিব পাৰে মোৰ বিষয়ে জানিবৰ কাৰণে বা মোৰ কিবা উপদেশ দিবৰ কাৰণে চ' আৰু এই ভিডিঅ'টো লাইক কৰে যেন লগ পাম আপোনাক নেক্সট ভিডিঅ'ত চ' তেতিয়াহ'লে আপুনি ভালে থাকক ঠিক আছে আপোনাৰ দিনটো শুভ হওক।